আমাৰ কাইকিং ষ্টাৰ্ট হৈ গ'ল এয়া আমি দুজন বহিছো যেনিবা এইকেইটা টৰ্টছ একদম আমাৰ ওচৰলৈকে আহিছে এইকেইটা হেল্ল' এভৰিৱান আশা কৰোঁ সকলো ভালেই আছে আৰু আমিও ভালে আছোঁ বাৰু আজি ৰাতিপুৱাই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আজি একচুৱেলি যাম আমি নাৰিকল খাবলৈ যাম এফালে প্ৰথমতে খালি মোৰ চুলিখিনি দেখাই লৈছোঁ দেই চুলিখিনি কাটি দিলোঁ মানে সেইটো ডাঙৰ এটা ষ্টৰি হয় মই চুলিখিনি ইয়াত হাইলাইট কৰিছিলোঁ ইয়াত আহি পিনি চবেই ইমান বেছি হাইলাইট কৰে ইয়াত মোৰো আহি পিনি কৰিবলৈ মন গ'ল সেইকাৰণে কৰিলোঁ কিন্তু চুলিখিনি ইমান বেছি বেয়া হৈ গ'ল তাৰপিছত ঘৰত আমাৰ নাপিতজন হৈছে মোৰ মানুহজন তেওঁ কাটি দিছে চুলিখিনি একদম বেয়া লগা নাই বাৰু মোৰ মানে কিন্তু আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে দেখিবলৈ একদম নতুন লুক এটা বনাই দিছে আৰু এটা লাহে লাহে দীঘল হ'ব আৰু আকৌ আগৰ নিচিনা হৈ যাব বাৰু চুলিখিনি একচুৱেলি বেয়া হৈ গৈছিলে সেইকাৰণে কাটিব লগা হ'ল আৰু আজি আমি যাম নাৰিকল খাবলৈ এফালে আগতেও সেইটো জেগাত গৈছোঁ আগতেও দেখাইছিলোঁ বাৰু আপোনালোকক কিন্তু আজি আকৌ আপোনালোকক লৈ যাম সেইটো জেগাত বহুত দিন হৈ গ'ল যোৱা নাই নাৰিকল তাত মানে বহুত বেছি নাৰিকল গছ আছে সাগৰৰ পাৰত হয় আৰু আমি তাৰ পৰাই নাৰিকল কাটি কাটি খাব পাৰোঁ আৰু অলপমান আমি হাইকিঙো কৰিব পাৰিম মানে তেনেকুৱা হয় বহুত মানে দূৰত যাবলগীয়া হয় পাহাৰ বগাবলগীয়া হয় তেনেকুৱা টাইপৰ আজি আমাৰ কাৰণে নিনো মানে সেইকাৰণে এয়া বহিবলৈ সাগৰৰ পাৰত যদি বহিবলৈ হয় সেইকাৰণে এইবোৰ চকীবোৰ লৈ লৈছোঁ সেইকেইখন আমাৰ গাড়ীতে থাকে মানে সদায় অ'কে লেটছ গো আমি আহি পালোহি আৰু এতিয়া আমি এইফালেদি যাম মানে আমাৰ হাইকিং ষ্টাৰ্ট হ'ব ইয়াৰ পৰা আৰু সেয়া মানে আহি পাওঁতে ভাগৰ লাগিছে অলপমান দূৰ হয় মানে সেইকাৰণে ভাগৰ লাগিছে আমাৰ আকৌ এতিয়া এইখিনি ৱাক কৰিবলৈ আছে বহুত দূৰ আমি আজি হাইকিং কৰিম এনেকৈ ভাবিছোঁ আৰু এয়া আমাৰ আজি হাইকিঙৰ গ্ৰুপ এয়া আমাৰ হাইকিং ষ্টাৰ্ট হৈ গ'ল এতিয়া পূৰা এয়া জংঘলৰ মাজে এইটো চাইডত কেতিয়াও আমি অহা নাই বাৰু আগতে মানে এইখিনি জেগাত হাইকিং কৰিবৰ কাৰণে এইবাৰ ফাৰ্ষ্ট টাইম আহিছোঁ বেলেগ জেগাত হাইকিং কৰিছোঁ বাৰু আগতে কিন্তু এইটো জেগাত ফাৰ্ষ্ট টাইম Let's go. Yeah, but because we never know after the rains and stuff. আমি এতিয়া এখন ব্ৰিজ পাইছোঁহি এই ব্ৰিজখনত অকণমান টাইম ইয়াতে থাকিম মানে এখন ধুনীয়া ব্ৰিজ হয় ইয়াৰ পৰা ভিউ কিমান ধুনীয়া চবফালে পূৰা পাহাৰ জংঘল এয়া এইফালে সাগৰ আছে এইফালে সেইখন সাগৰখন সেইখন সাগৰখন এইফালে আৰু এইফালে আছে পাহাৰ সেয়া খুব ধুনীয়া ভিউ একদম ইয়াৰ পৰা আৰু এইখন ব্ৰিজখন আমি কিমান ওপৰত আছে বা দেখাই দিছোঁ দেই তলত একদম যদি কেতিয়াবা চুইচাইড কৰিবলৈ লাগে ইয়াতে আহিলেই হ'ল একদম ইমান তলত এবাৰ তললৈ জঁপিয়াই দিলে গ'লোঁ আৰু বহুত ওপৰত আছোঁ আমি এতিয়া মানে ব্ৰিজখনৰ পৰা আহিলোঁ হা चाइनीज कपल देखा था कल कौन सा चाइनीज कपल नीचे देख के डर रहा था रो अच्छा मेरा भी हालत वही हो गया था सच में ব্ৰিজখন ইমান ওখ নহয় মানে বহুত ওপৰত আছে ন তললৈ চাইডলৈ একদম মানে কিবা ভয় লগা নিচিনা লাগি যায় তলত বহুত তলত আছে মানে গছ গছনিবোৰ সেইকাৰণে ভয় লগা নিচিনা লাগি যায় আৰু ব্ৰিজখনৰ পৰা এতিয়া আহিলোঁ আমি আৰু এতিয়া আমি সেয়া হাইকিং চলি আছে আৰু এতিয়াও বেলেগ জেগালৈ গৈ আছোঁ আমি ইয়াতে এইখিনি জেগাখিনি ইমান ধুনীয়া লাগিছে নহয় আমাৰ এজনে এই ওপৰত উঠিবলৈ গৈছে Then it felt like for like years. Yeah. And it was one of the. We will just change cars to go. Just. No, there are some. Good. You didn't. Yeah, that's what I told.
ময়ো সেই গছজোপাত উঠিলোগে কিন্তু এই ভয়ে ভয়ে উঠিছোঁ অলপ মানে ইমানো মোৰ মানে সেই এনেকৈ গছ এনেকৈ উঠা বগাই যোৱা এক্সপিৰিয়েঞ্চ নাই আমি সেয়া জংঘলেদি আহি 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 এটা জেগা পাইছোঁহি সেয়া মানে একদম সাগৰৰ পাৰত পাই গৈছোঁহি ইমান ধুনীয়া ভিউ নহয় ইয়াৰ পৰা এয়া এতিয়া মানে মনটো ভাল লাগি গৈছে ইমান দূৰ অহাৰ পিছত মানে ইমান ধুনীয়া ভিউ দেখিছোঁ আৰু এইটো এটা ৰুমৰ নিচিনা ইমান ধুনীয়া লাগিছে আমি এতিয়া এইখিনিতে অলপমান থাকিম ইয়াতে চব লাহে লাহে মানে ভাগৰুৱা হৈ গৈছে আৰু ময়ো ভাগৰি পৰিছোঁগৈ বহুত বেছি ৱাক কৰি আছোঁ ন সেইকাৰণে ভাগৰুৱা হৈ গৈছে তেওঁলোকে সেই তাত আৰাম কৰিছে চবেই চব ভাগৰুৱা মই ইয়াতে অকণমান ওপৰতে বহি আছোঁ বৰষুণো পৰিছে এতিয়া আমাৰ গোটেইখিনি প্লেন মানে ছাকচেছ হ'ব নহয় নাজানো কাৰণ বৰষুণো দিছে যিহেতু অলপমান টাইম ইয়াতে বহি লওঁ চবেই অলপমান ভাগৰি পৰিছোঁ যিহেতু সেইকাৰণে অকণমান আৰাম কৰি লৈছোঁ আমি ইয়াত অলপমান টাইম স্পেণ্ড কৰিলোঁ আৰু এতিয়া আমি এটা জেগালৈ গৈ আছোঁ মানে য'ত আমি নাৰিকল খাম তালৈ গৈ আছোঁ এনেকৈ মানে হাইকিং কৰি কৰি যাব লাগিব আৰু তেনেকুৱাই হয় আমি এতিয়া এইটো ৰাস্তাত যাম এইটো ৰাস্তাত একচুৱেলি গাড়ী লৈ আহিব পাৰি কিন্তু আমি গাড়ীখন মানে এই পাহাৰৰ ইফালে ক'ৰবাত মানে পাৰ্ক কৰি থৈ আহিছোঁ আমি যিহেতু হাইকিং কৰি আহিছোঁ এইটো ৰাস্তাত গৈ আকৌ আমি পাহাৰ পাম তাত গৈ পিনি অলপমান আকৌ হাইকিং কৰা হ'ব তাৰপিছত আমি নাৰিকল খাব পাম মানে নাৰিকল গছ আছে ধেৰ আমি এতিয়া নাৰিকল খাবলৈ যোনটো ফালে যোৱা কথা আছিলে সেইফালে আমি নগ'লোঁ মানে কেলৈ আমাৰ বহুত বেছি ভোক লাগি গ'ল অলৰেডি বহুত দূৰ হাইকিং কৰা হ'ল ন সেইকাৰণে মানে বহুত ভোক লাগিলে আৰু তাতে বৰষুণ দি দিলে আমি ভাবিছিলোঁ কি নাৰিকল খাম পেট চেট ভৰিব এনেকৈ ভাবিছিলোঁ কিন্তু বৰষুণ দি দিলে যিহেতু এতিয়া বাৰু বৰষুণটো অকণ কমিছে সেইকাৰণে আমি আকৌ ৰিটাৰ্ণ হ'লোঁ লাঞ্চ কৰি লওঁ লাঞ্চ লৈ আহিছোঁ লগতে সেইকাৰণে লাঞ্চ কৰি লওঁ ইয়াতে তাৰপিছত কি হয় দেখা যাব আৰু তালৈ যাম নাযাম একো ডিচাইড কৰা হোৱা নাই এতিয়ালৈকে আমি তালৈ নগ'লোঁ নাৰিকল খুৱাবলৈ য'ত যোৱা কথা আছে তালৈ নগ'লোঁ আৰু এতিয়া আমি বেলেগ এটা জেগাত আহিছোঁ ইয়াত মানে আমি পানীত যাম অলপমান মানে সাগৰৰ পাৰত আৰু ইয়াতে অলপমান পানীত এনজয় কৰিম সেই এনেকৈ ভাবিলোঁ যিহেতু টায়াৰ্ডো হৈ গ'লোঁ আৰু বেছি হাইকিং কৰিব নোৱাৰিলোঁ আৰু সেইকাৰণে পানীলৈকে আহিছোঁ এতিয়া আমাৰ প্লেনিং আকৌ চেঞ্জ হৈ গ'ল এতিয়া আমি কায়াকিং কৰিম ইয়াতে কায়াকিং পালোঁ সেইকাৰণে এই লেক নহয় মানে সাগৰৰ পানী ইয়াত আহি মানে এনেকৈ জমা হৈছে আৰু ইয়াতে আমি কায়াকিং কৰিম সেইখন কায়াকিং ল'ম আৰু এইখনো ল'ম আমি থেংক ইউ আমি লাইফ ভেষ্ট পিন্ধি ল'লোঁ আৰু এতিয়া যাবলৈ ৰেডি হৈছোঁ আৰু চব ৰেডি হৈছে আৰু শ্ৰাৱণীয়ে এইখন লৈছে আৰু মেক্সিমে এইখন লৈছে অকলে আৰু আমি দুজনে লৈছোঁ এইখন মই ইয়াত বহিম আৰু মোৰ হাজবেণ্ড বহিব তাত আমাৰ কায়াকিং টুৰ ষ্টাৰ্ট হ'ব আৰু এতিয়া Gracias. Your shoes. Gracias. Okay, está mejor. A little bit more to the back. Okay. You okay? হৈ গ'ল এতিয়া আমাৰ যাবৰ কাৰণে so I have to sit like this right okay here okay thank you Okay. And you put it on the side and I take a photo. Okay. আমাৰ কাইকিং ষ্টাৰ্ট হৈ গ'ল আমি দুজন বহিছোঁ যেনিবা আৰু বাকীখিনি বেলেগকৈ গৈছে আমি টু চিটাৰটো লৈছোঁ দুইজনে চলাব লাগে অলপ টাইম তেওঁ চলাইছে আৰু অলপ টাইম মই চলাইছোঁ আমি এতিয়া গৈ আছোঁ এইটো ফালে ভিউটো এনেকুৱা হয় পানী সেইফালে ছাইডত জংঘল তাৰপিছত এখন পাহাৰ হয় খুব ধুনীয়া লাগিছে ভিডিঅ'ত কেনেকুৱা লাগিছে গম পোৱা নাই কিন্তু মানে চকুৰে চাবলৈ খুব বেছি ধুনীয়া লাগিছে
চাবনিহাট বহুত দূৰ পালেগে সেয়া একদম তাত পালেগে আমি লাহে লাহে গৈ আছোঁ আৰামত গৈ আছোঁ একদম দুইজন এবাৰ তেওঁ চলাই যায় বা মই চলাই যাওঁ তেনেকৈ লাহে লাহে গৈ আছোঁ মানে এনজয় কৰি গৈ আছোঁ পুৰা আগতেও মই কায়াকিং কৰিছোঁ বাৰু আগতেও বহুতবাৰ কৰিছোঁ কিন্তু বহুত বেছিয়ে ভাল লাগে মানে মোৰ কায়াকিং কৰি সেইকাৰণে আকৌ আজি ভাবিলোঁ কি কিবা এটা কৰিব মন আছিলে মানে সেইকাৰণে আজি ভাবিলোঁ কি নাৰিকল খোৱাও নহ'ল সেইকাৰণে কায়াকিঙকে কৰোঁ ইয়াত আহি পিনে কায়াকিং পালোঁ ভালেই হ'ল আৰু 더는 참을 수 없을 것 같아 매번 거짓말로 흔들어 난 나를 모든 게 다 상처로 남아 이미 어긋나버린 너와 나 하루하루 쌓여가고 있는 식어버린 내 마음 এজোপা বেলেগ ধৰণৰ গছ হয় ইয়াৰ মানে ব্ৰাঞ্চবোৰ ওপৰৰ পৰা আহি পানীৰ তলত শিপা হৈ গৈছে মানে ওপৰৰ ব্ৰাঞ্চবোৰ আহিছে কেনেকৈ দেখিছে একদম দীঘলীয়াকৈ আহিছে তাৰপিছত তলত এনেকৈ শিপাৰ নিচিনা হৈ গৈছে বেলেগ ধৰণৰ গছ হয় এজোপা আমি আহি বহুত দূৰ পালোহি আমি বহুত টাইম কায়াকিং কৰিলোঁ তাৰপিছত এতিয়া আহি পিনি অলপমান ইয়াতে ৰেষ্ট লৈছোঁ আৰু যাম মানে আৰু আকৌ ৰিটাৰ্ণ হ'বলৈ আছে যিহেতু সেইকাৰণে ইয়া অলৰেডি চাবনি টায়াৰ্ড হৈ গ'ল বোলে আমি বাৰু টায়াৰ্ড নাই হোৱা এতিয়ালৈকে আমি দুজন আৰু ফালে মেক্সিম আমি টায়াৰ্ড নাই হোৱা আমি এতিয়ালৈকে You are getting bad smell. You can drive up to here. It's probably a trail or something. Oh, it's a tortoise or something. It's coming towards us. It's swimming. He's going towards Maxim. টৰ্টইজ এটা দেখিলোঁ আমি এইয়া সৰু হয় এই আমাৰ ফালে আহি আছে মানে It's going near you. Just Yeah. use your hand. এইটো টৰ্টইজটো এইকেইটা টৰ্টইজ একদম আমাৰ ওচৰলৈকে আহিছে এইকেইটা मेरा हाथ के पास है. টাচ কৰোঁ লো মৰম লগা मछली में है बड़ा मछली. আচ্ছা Hey beautiful wow अभी Touch. ऊपर आएगा. हाँ टच नहीं करना. বাই এতিয়া আমি পুৰা মানে জংঘলৰ মাজত সোমাই গৈছোঁ এই জংঘলৰ মাজে মাজে গৈ আছোঁ এতিয়া ৰাস্তাটো অলপমান মানে নেৰো হৈ গৈছে বেছিকৈ জংঘল আছে সেইকাৰণে লাহে লাহে গৈ আছোঁ আৰু এইখিনি এতিয়া আমি ৰিটাৰ্ণ হ'লোঁ আৰু ৰিটাৰ্ণ হোৱাৰ টাইমত অলপমান মানে ডিফিকাল্ট হৈছে কাৰণ আমি মানে যোনটো ফালে ৱেভ আহে সেইটো ফালে অথনি গৈ আছিলোঁ এতিয়া ৱেভৰ মানে উল্টা ফালে গৈ আছোঁ এতিয়া সেইকাৰণে অলপমান ডিফিকাল্ট হৈছে বতাহো মাৰি আছে সেইকাৰণে অলপমান কি বুলি কয় বেছি হাৰ্ড ৱৰ্ক কৰিবলগীয়া হৈছে মানে বেছিকৈ বঠাডাল মাৰিব লগা হৈছে অথনি ভাল আছিলে অথনি একদম ৱেভৰ লগতে আমি গৈ আছিলোঁ মানে তেতিয়া বেছি ভাল আছিলে মজা লাগিলে আজি বহুত বেছি আৰু সেয়া প্ৰায় এঘণ্টাই আমি কায়াকিং কৰিলোঁ এতিয়া ৰিটাৰ্ণ হ'ম আমাৰ 2 ঘণ্টাই হ'বগৈ মানে আৰু কায়াকিং টোটেল মানে অহা যোৱাত মিলাই 2 ঘণ্টা হ'বগৈ বহুত বেছি মজা লাগিলে আৰু আজি এতিয়া কায়াকিং শেষ কৰাৰ পিছত ঘৰলৈ যাম বাকী একো নাই আজি বাকী একো বেলেগ প্লেনিং নাই সেইখিনি আছিলে আজি প্লেনিং কায়াকিংটো মানে আজি কৰাৰ কথা নাছিলে কিন্তু হঠাৎ কৰাৰ নিচিনা হ'ল আৰু সেইকাৰণে ঠিক আছে তেন্তে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ' চাই ভাল পালে আৰু আজি আমাৰ নাৰিকল খোৱা নহ'ল বেলেগ এদিন যাম নাৰিকল খাবৰ কাৰণে তেতিয়া আকৌ এদিন ভিডিঅ' বনাম সেই জেগাখিনি আপোনালোকক দেখাম ক'ৰ পৰা আমি নাৰিকল খাবলৈ যাওঁ মানে বেলেগ আকৌ এদিন দেখাম ঠিক আছে আশা কৰোঁ আপোনালোকে ভিডিঅ' চাই ভাল পালে আৰু যদি আপোনালোকে ভিডিঅ' চাই ভাল পালে লাইক কৰিবলৈ নাপাহৰিব আৰু ধুনীয়া ধুনীয়া কমেণ্টবোৰটো আপোনালোকে কৰি আৰু যদি চাই ভাল পালে ভিডিঅ'টো তেন্তে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ঠিক আছে তেন্তে আজিৰ ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ আকৌ লগ পাইছোঁ এটা নতুন ভিডিঅ'ত বাই বাই